নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোকক মোৰ এই চেনেলটোলৈ। আজি মই কণীৰ দম বনাবলৈ ওলাইছোঁ। বলকচোন চাওঁ কেনেদৰে বনাইছোঁ মই। এতিয়া মই কণীখিনি ভজা হৈ গ'ল, সেয়ে মই এইখিনি নমাই দিওঁ। মই পিঁয়াজ কাটি থৈছোঁ আৰু এয়া সৰু সৰু বিলাহী, এয়া মই জিৰা, জলকীয়া, নহৰু গোটেইখিনি একেলগে পিচি আনি থৈছোঁ। আৰু এয়া চাওক, আলু মই বইল কৰি থৈ দিছোঁ। তেলখিনি গৰম হৈ আছে, সেয়ে মই ইয়াত পিঁয়াজখিনি দি দিম। এতিয়া ইয়াতে মই দি দিম। চাওকচোন সেইখিনি সিজি আছে। এতিয়া মই ইয়াতে বিলাহীখিনি দি দিম প্ৰথমে। বিলাহীখিনি সিজালৈ মই ভালদৰে এনেদৰে লৰাই থাকিম। এতিয়া মই হালধিখিনি দি দিছোঁ, নিমখ, বিলাহীখিনি সিজিছে, সেয়ে মই এতিয়া আলুখিনি তাত দি দিম। অলপমান ভালদৰে ভাজি লৈ মই ইয়াতে অলপমান পানী ছটিয়াই দিম, যাতে এইখিনি লাগি নধৰে। অলপমান পানী ছটিয়াই দিছোঁ এয়া। এতিয়া মই ইয়াত কণীকেইটা দি দিম। গোন্ধটো কিন্তু বহুত ধুনীয়া গোন্ধ আহিছে। এতিয়া কণীৰ ৰেচিপিটো ৰেডি হৈ গৈছে। বাৰু আপোনালোকে কমেণ্ট কৰি জনাবচোন ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিল। আৰু যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো।